Hello, বন্ধু বান্ধৱীসকল আজি আৰম্ভ কৰিম আমি CSIR Net Mathematical Science from very first chapter unit 1 vector space যেহেতু linear algebra CSIR নেটত বহুত বেছি এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে কোৱেশ্চন পেপাৰখনত linear algebra বহুতো কোৱেশ্চনছ দেখিবলৈ পোৱা যায় আৰু ম্যাক্সিমাম ষ্টুডেন্টৰ কি হয় ম্যাক্সিমাম ক্যান্ডিডেটৰ মোৰ ক্ষেত্ৰটো হয় যে linear algebra কনসেপ্ট ক্লিয়াৰ নথকাৰ কাৰণে তাৰ কোৱেশ্চন কিছুমান কৰিবলৈ প্ৰবলেম হয় গতিকে ভাবিছো linear algebra কনসেপ্টখিনি ক্লিয়াৰ কৰি লওঁ আৰু ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো আৰু ইয়াৰে প্ৰথম চেপ্টাৰটো মই টপিকটো লৈছো ভেক্টৰ স্পেচটো সকলোৱে ডিগ্ৰীতে হওক বা মাষ্টাৰ্ছতে হওক পঢ়িছে হলেও ভেক্টৰ স্পেচ মানেনো হয় কি ইয়াৰ ডেফিনেশনটো আজি মই ডিসকাস কৰিম ভাবিছো আপোনালোকৰ লগত যদি ক'বাত ভুল হৈ যায় ক্ষমা কৰিব প্ৰথমতে ভেক্টৰ স্পেচৰ ডেফিনেশনে যোৱাৰ আগত আমি বুজিব লাগিব যে হোৱাট ইজ এ ভেক্টৰ একচুয়ালি ভেক্টৰ বুলি ক'লে সকলো মনলৈ কি আহে বাৰু মই কম যে ভেক্টৰ ইজ এ কোয়ান্টিটি উইথ ডাইৰেকশন সো ভেক্টৰ মানে কি ইন ম্যাথমেটিক্স ভেক্টৰ মানে হৈছে এনেকুৱা বস্তু যাৰ কোয়ান্টিটি মানে ম্যাগনিটিউডো থাকে লগতে ডাইৰেকশন থাকে ম্যাগনিটিউড with direction. For example, মই যদি আপোনাক কওঁ যে length মই যদি অকল কওঁ lengthৰ ই এটা ভেক্টৰ কোয়ান্টিটি নে স্কেলাৰ প্ৰথম কথা আমি বুজিব লাগিব যে lengthটোত অকল ম্যাগনিটিউড থাকে না ডাইৰেকশনো থাকে যদিহে অকল ম্যাগনিটিউডৰ কথা বুজাওঁ যদি মই অকল ডিসটেন্স বুজাওঁ তেতিয়া হেতু হ'ব আপোনাৰ স্কেলাৰ কোয়ান্টিটি বাট যদি মই কৈ দিম যে পোষ্ট 10 মিটাৰ ইন west বা north west direction মই যদি কওঁ Ram is 10 meter away in northwest direction grammatical mistake হ'ব পাৰে দেই মানে মই এটো বুজাইছো যে Ram 10 মিটাৰ আঁতৰত আছে suppose 10 meter away from some location that you know from here Ram ইয়াৰ পৰা 10 মিটাৰ আঁতৰত আছে কিন্তু কোনটো ডাইৰেকশন ইন নৰ্থ-ওয়েষ্ট ডাইৰেকশন যদি তেনেকা ক্ষেত্ৰত কওঁ তেতিয়া কিন্তু এই 10 মিটাৰটো হৈ যাব আপোনাৰ ভেক্টৰ কোয়ান্টিটি যেহেতু ইয়াত ডাইৰেকশন মেনশন কৰা হৈছে ঠিক তেনেদৰে ওয়েট এটা নরমাল যেটো আমি ওয়েট গণনা কৰবা যেটো আমি হিসাব লওঁ যে ভৰৰ হেতু কি কোয়ান্টিটি পাৰো ভৰটো হৈছে স্কেলাৰ কোয়ান্টিটি যেহেতু ওয়েটৰ কোনো ডাইৰেকশন নাথাকে কিন্তু যদি মই কওঁ ফোর্স মই যদি কওঁ যে আপুনি যিখন টেবুলত পঢ়ি থাকে সেই টেবুলখনৰ কথাকে মই যদি এক্সাম্পল লওঁ যে টেবুলখন পূবৰ দিশত ঠেলি দিয়া তেতিয়া ফোর্স এপ্লাই কৰা বুজাব এক্সটাৰ্নাল ফোর্স এপ্লাই কৰিব তেতিয়া কিন্তু সেই ফোর্সটো বুজাব আপোনাৰ ভেক্টৰ কোয়ান্টিটি যেহেতু আপুনি ফোর্সটো কোন ফালে দিলে টেবুলখন পূব ফালে যাব গতিকে তাত আপোনাৰ ডাইৰেকশন মেনশন হৈ আছে গতিকে এই বিলাক হ'ব ভেক্টৰ কোয়ান্টিটি গতিকে ভেক্টৰ ইজ এ কোয়ান্টিটি উইথ ম্যাগনিটিউড বা কোয়ান্টিটি মানে আপুনি ম্যাগনিটিউড ক'ব পাৰে ভেক্টৰ মানে হৈছে ম্যাগনিটিউড with direction গতিকে লিখিছো মই quantity with self direction যে এনেকুৱা quantity যাৰ direction থাকে স্কেলাৰ মানে কি স্কেলাৰ বুলি ক'লে যত অকল ম্যাগনিটিউড বা তাত অকল মেজাৰমেন্টটো থাকে তাত ডাইৰেকশন মেনশন কৰা নাথাকে এতিয়া প্ৰথম কথা সকলোৱে 2D টো পঢ়িছে 2D পঢ়িছে 3D পঢ়িছে 2 ডাইমেনশনত আমাৰ এক্সিস কেডাল থাকে দুডাল x এক্সিস আৰু y এক্সিস আমি সদায় কোঅৰ্ডিনেট এক্সিসত যদি x আৰু y এক্সিস থাকে তাত থকা এটা বিন্দু কেনেদৰে হুচাও অৰ্ডাৰ পেয়াৰ a, b মানে ক্ৰমিক জোৰ a, b এনেদৰে লিখো that means suppose order pair a, b is the point a তাৰ মানে a পইণ্টটো কিমান দূৰত্বত আছে x অক্ষৰ ফালে suppose a দূৰত্বত আছে আৰু y অক্ষৰ ফালে b দূৰত্বত আছে গতিকে 2 ডাইমেনশনত কোঅৰ্ডিনেট এক্সিসত x আৰু y কোঅৰ্ডিনেট এক্সিসত আমি কি বুজাও যে এটা পইণ্ট আমি অৰ্ডাৰ পেয়াৰ a, b ৰে লিখো এতিয়ালৈকে আমাৰ ইয়াত ভেক্টৰ কথা অহা নাই মই এটো এটা স্কেলাৰ কোয়ান্টিটি কথাই কৈ আছো এটা পইণ্টৰ কথা কৈছো যদিহে ভেক্টৰৰ কথা কওঁ তেতিয়া কিন্তু ইয়াত ওপৰত a বাৰ ইউজ কৰিব লাগিব যেতিয়া ভেক্টৰ বুজাব যদিহে মই কওঁ যে oa এটা ভেক্টৰ তেতিয়া কিন্তু ইয়াত a বাৰ হৈ যাব আৰু a বাৰ আৰু b বাৰ যে লিখিছো এই গিটা হৈছে আপোনাৰ কোঅৰ্ডিনেটস ইয়াটো a আৰু b টো হৈছে কোঅৰ্ডিনেটস সিমিলাৰলি ভেক্টৰটো একেই a আৰু b টো ক'ব কোঅৰ্ডিনেটস বা এলিমেন্ট যদি এটা ভেক্টৰ ক্যাপিটেল A লিখো তাৰ ওপৰত সদায় এনেকৈ এডাল কাৰ্সিন দিব লাগিব বাৰ দিব লাগিব a বাৰ ইজ ইকুৱেল a I cap plus b j cap মানে a বাৰ ভেক্টৰটো
x axis দিশত a ডিসটেন্সত আছে আৰু y axis দিশত b ডিসটেন্সত আছে আৰু যেহেতু ভেক্টৰ সদায় x axisত আমাৰ ইউনিট ভেক্টৰ i cap ডিনোট কৰে আৰু y axisত j cap ডিনোট কৰে যদিহে তিনডাল axis থাকিলে হয় তেতিয়া থাৰ্ড z axisত k cap হ'লহেঁতেন যেহেতু 2 ডাইমেনশনাল ভেক্টৰটা মেনশন কৰিছো গতিকে a bar is equal to a i cap plus b j cap যদি আমরা 3 ডাইমেনশন লও যে in 3D a vector is represented as a I cap plus b j cap plus c k cap that means x axis ত আহিব আপোনাৰ i cap unit vector y axis ত j cap unit vector আৰু z axis ত k cap unit vector গতিকে মই ভাবো এখিনি বুজি পাইছে যেহেতু এটা পয়েন্ট বুজাবলৈ অৰ্ডাৰ পেয়াৰ ইউজ কৰো a, b ঠিক তেনেদৰে ভেক্টৰৰ ক্ষেত্ৰটো একেই তাত খালি a bar, b bar, c bar লিখিব লাগিব নেক্সট আহিব যে যেনেদৰে আমি স্কেলাৰ কোয়ান্টিটি এড কৰিব পাৰো তেনেদৰে ভেক্টৰ কোয়ান্টিটিও আমি এড কৰিব পাৰো ভেক্টৰ এডিশন একচুয়ালি ভেক্টৰ এডিশন মানে কি বুজায় যদিহে মই ডাল 3 ডাইমেনশনাল কোঅৰ্ডিনেট এক্সিছৰ কথা কৈছো যে x এক্সিছ আছে y আৰু z এক্সিছ আছে যদি তাত মই ভেক্টৰ লওঁ সাপোজ এটা ভেক্টৰ লৈছো o a bar মানে এটা ভেক্টৰ লৈছো o a bar যেটো অৰিজিনৰ পৰা গৈছে এই পইণ্টলৈকে আৰু হেতু হৈছে স্মল a bar সিমিলাৰলি মই বেলেগ এটা ভেক্টৰ লৈছো o b bar তেন্তে মই এই কোঅৰ্ডিনেট এক্সিছত এই 3D স্পেচত এই o a bar আৰু o b bar to যদি এড কৰো দুটা ভেক্টৰ যদি এড কৰো তাৰ ৰিজাল্টেন্টটো এটা এগেইন ভেক্টৰ কোয়ান্টিটি হ'ব that means addition of two different vector gives always an another vector scalar quantity নাপাও ভেক্টৰ দুটা এড কৰিলে সদায় ভেক্টৰ কোয়ান্টিটি পাম that means যদি মই দুটা ভেক্টৰ another এড কৰো then their addition vector will be from here to there their addition vector from point b to a suppose this is small c bar গটিকে o a bar আৰু o b bar এড কৰি এনেকটা ভেক্টৰ পাম c bar g2 এ ইহতৰ এডিশনটো ৰিপ্ৰেজেন্ট কৰি থাকে গটিকে দুটা যদি বেলেগ বেলেগ ভেক্টৰ ল w1 and w2 w1 ত থকা কোঅৰ্ডিনেটস বা এলিমেন্ট খিনি মই লৈছো a b c w2 ত লৈছো a1 b1 c1 যদি ইহতৰ এডিশনটো লও দুটা ভেক্টৰ এডিশন কেনেকৈ হ'ব corresponding elements in corresponding positions মানে প্ৰথম পজিশনত থকা প্ৰথম এলিমেন্টটো হে এড হ'ব সেকেন্ড এলিমেন্ট হে এড হ'ব তেনেদৰে থাৰ্ড এলিমেন্ট হে এড হ'ব মানে কোঅৰ্ডিনেটস খিনি correspondingly এড হ'ব গটিকে w1 plus w2 will be equal to a plus a1 b plus b1 c plus c1 তেনেদৰে যদি 4 টুপলস থাকে a b c d a1 b1 c1 d1 তেনেদৰে correspondingly ইয়াত আহিব a plus a1 b plus b1 c plus c1 d plus d1 গটিকে কোঅৰ্ডিনেটস যিমানে নাথাকক বা এলিমেন্ট যিমানে নাথাকক যিমান টাপলৰে আমি লওঁ n টাপলৰ ললেও corresponding elements খিনি এড হ'ব এটো আছিল ভেক্টৰ এডিশন এখিনি অলৰেডি সকলোৱে পঢ়ি আছে মই হলেও ভেক্টৰ স্পেচ বুজিবৰ কাৰণে এই বেসিক কনসেপ্ট খিনি ডিসকাস কৰিব বিচাৰিছো নেক্সট আহিব স্কেলাৰ মাল্টিপ্লিকেশন এটো বহুত ইম্পৰ্টেন্ট হয় ইন ভেক্টৰ স্পেচ স্কেলাৰ মাল্টিপ্লিকেশন মানে কি বুজায় এটা ভেক্টৰ স্পেচত আমাৰ মাল্টিপ্লিকেশনটো আমাৰ নরমাল মাল্টিপ্লিকেশন নুবুজায় তাত সদায় স্কেলাৰ মাল্টিপ্লিকেশন হয় দ্যাট মিন্স যেটো ভেক্টৰ স্পেচ আমি ষ্টাডি কৰিম তাত এটা ভেক্টৰ লব লাগিব আৰু স্কেলাৰ কোয়ান্টিটি লব লাগিব ভেক্টৰ আৰু স্কেলাৰৰ মাল্টিপ্লিকেশন হ'ব তাত লেট আস সাপোজ small a belongs to r be any scalar মানে মই ৰিয়েল নাম্বাৰছ লৈ লৈছো যেটো মই এক্সাম্পল দেখাইছো যে গতিকে মই এটা ৰিয়েল নাম্বাৰৰ পৰা এটা স্কেলাৰ কোয়ান্টিটি a লৈ লৈছো যেটো ৰিয়েল নাম্বাৰছ খিনি অল আৰ স্কেলাৰছ প্ৰথম কথা স্কেলাৰ মাল্টিপ্লিকেশনে ফিজিক্যালি কি মিন কৰে এই ফিজিক্যালি মিন কৰে যে এটা 3D স্পেচত সাপোজ এটা ভেক্টৰ আছে a bar small a bar ইয়াক যদি মই মাল্টিপ্লিকেশন কৰা বুজাও নরমালি তেতিয়া কি হয় যে ইয়াৰ যেটো ডিসটেন্স থাকিব সেই ডিসটেন্স মই বহুৱা বুজাব ইনক্ৰিজ কৰা বুজাব বাট ইন দা সেম ডাইৰেকশন যদি ভেক্টৰটো এফালে থাকে তেন্তে মই এফালে বহাব লাগিব মই কিন্তু এফালে বহালে নহব সেম ডাইৰেকশনত যদি ভেক্টৰটোৰ ম্যাগনিটিউড বহাই গৈ থাকো that means multiplication of this vector যদি মই কওঁ যে এগুণ বহাও গতিকে এইখিলৈকে মই এনেকৈ a bar আহি যাব তেতিয়া হৈ যাব as a whole ইয়াৰ পৰা ইয়ালৈ 2a bar Similarly, মই আৰু যদি এগুণ বহাও 3a bar তেনেদৰে ভেক্টৰ এটা মাল্টিপ্লিকেশন কেনেকৈ বুজাইছে হিতৰ ম্যাগনিটিউড ইনক্ৰিজ হৈ গৈ থকা বাট ইন দা সেম ডাইৰেকশন সো স্কেলাৰ মাল্টিপ্লিকেশন বুলি কলে কি বুজিম এটা স্কেলাৰ কোয়ান্টিটি লম আৰু এটা ভেক্টৰ লৈছো w bar গতিকে স্কেলাৰ মাল্টিপ্লিকেশন অফ w bar with this scalar is represented as small a w bar equal to another vector c always remember that
যদিও মই এটা ভেক্টৰ লগত এটা স্কেলাৰ কোৱান্টিটি মাল্টিপ্লাই কৰোঁ ৰিজাল্টটো কিন্তু এটা সদায় ভেক্টৰেই হ'ব ইয়াত কিন্তু কেতিয়াও আমি স্কেলাৰ কোৱান্টিটি নাপাওঁ স্কেলাৰ মাল্টিপ্লিকেশ্যন অফ এ স্কেলাৰ উইথ another vector gives always a vector quantity গতিকে if w bar is equal a1 a2 a3 suppose তিনটা কোঅৰ্ডিনেট আছে মই 3D স্পেচ লৈছো যেহেতু x y z কোঅৰ্ডিনেট এক্সিছত w ৰ কোঅৰ্ডিনেটস কিনি হৈছে a1 a2 a3 then multiplication কেনেকৈ হৈ যাব যেটো স্কেলাৰ কোৱান্টিটি থাকে তিনিটা কোঅৰ্ডিনেটতে তিনিটা এলিমেন্টতে সেপাৰেটলি মাল্টিপ্লাই হৈ যাব a w bar will be equal to a1 a2 a3 মই ভাবিছো স্কেলাৰ মাল্টিপ্লিকেশ্যন এণ্ড ভেক্টৰ এডিশ্যন সকলোৱে এখিলেকে বুজি পালে বা জানেই সকলোৱে মই ভাবো এগ্ৰি কৰিছে এতিয়া নেক্সটত আহিব আৰু যিহেতু ভেক্টৰ এডিশ্যনছ খিনি কেনেকুৱা হয় ভেক্টৰ দুটা ভেক্টৰ কেনেকৈ এড কৰে মই ক'লোৱে তাত আপোনাৰ আহিব পাৰে কমিউটেটিভ হয় নেকি মানে কমিউটেটিভ আৰু এছ'চিয়েটিভৰ কনসেপ্টটো ভেক্টৰ স্পেচত থাকিব গতিকে মই আকৌ মনত পেলাই দিব বিচাৰিছো যে কমিউটেটিভ বা এছ'চিয়েটিভ ভেক্টৰ হয় নেকি যদিহে কমিউটেটিভ হ'বলে হয় Suppose দুটা ভেক্টৰ আছে w1 and w2 কমিউটেটিভ হ'বৰ কাৰণে ইহত দুটাৰ ৰিজাল্টটো যি পাম মই ভেক্টৰ গিটা যদি মই পজিশন চেঞ্জ কৰি দিও w2 + w1 কৰি দিও ইহতৰ ৰিজাল্ট যেটো পাম দুটা সেম হ'ব লাগিব যদিহে w1 + w2 is equal to w2 + w1 then these vectors are called commutative এটো হৈছে কমিউটেটিভ বুলি ক'লে সকলোৱে বুজি পায় যেটো হৈছে ক্ৰম বিনিময় এছ'চিয়েটিভৰ কাৰণে আমি হদায় তিনটা ভেক্টৰ কনসিডাৰ কৰো সাপোজ তিনটা ভেক্টৰ আছে a bar + b bar + c bar সাপোজ তিনটা ভেক্টৰ লৈছো a bar b bar and c bar যদি মই এনেদৰে কৰো যদি ব্ৰেকেট দি দিও প্ৰথমতে হদায় আমি এড কৰিম ব্ৰেকেটত থকা পাৰ্টটো b bar + c bar এড কৰি যেটো ৰিজাল্ট পাম তাৰ লগত যদি a bar কৰো ইহতৰ ৰিজাল্ট কাৰ হতে সমান হ'ব লাগিব a bar + b bar + c bar ইহতৰ হতে সমান হ'ব লাগিব to be associative গতিকে ভেক্টৰ কমিউটেটিভ থাকিব পাৰে এছ'চিয়েটিভ থাকিব পাৰে তাৰ প্ৰপাৰ্টি গিটা হৈছে এইগিটা এতিয়া w bar = abc যদি মই w ভেক্টৰটো তিনিটা কম্পোনেন্ট বা তিনিটা এইগিটা সদায় মনত ৰাখিব এটা কম্পোনেন্ট বুলি কয় এলিমেন্ট কয় বা কোঅৰ্ডিনেটস বুলি কয় যদি তিনিটা কোঅৰ্ডিনেটস থাকে তেন্তে that vector is called a vector of triplets মানে তিনিটা ট্ৰিপলেটৰ ভেক্টৰ হয় মানে এখিনি নোটেশনস হয় যেনেকৈ আমি পঢ়িব লাগে একচুয়ালি হেতু হিচাপত কৈ দিছো if w bar is a vector from rn মানে যদি r to the power n মানে ৰিয়েল নাম্বাৰস কিন্তু to the power n হৈছে তেতিয়া তাৰ পৰা যদি এটা ভেক্টৰ লওঁ সেই ভেক্টৰটোৰ কিন্তু কেনেকৈ লিখিব লাগিব in n tuples মানে তাত n টা কোঅৰ্ডিনেটস থাকিব a1 a2 a3 up to an যদি মই r to the power n আৰু এটো কয় ইউক্লিডিয়ান স্পেচ যদি ইউক্লিডিয়ান স্পেচৰ পৰা এটা মই এলিমেন্ট লওঁ ভেক্টৰ এলিমেন্ট then that vector should be represented as a1 a2 a3 up to an মানে n tuples থাকিব লাগিব so here a1 a2 a3 an are called coordinates বুলি কয় কেতিয়াবা এলিমেন্টস কয় কেতিয়াবা tuples বুলি কয় গতিকে as a whole vector ওপৰত আপোনালোকৰ ভাবিছো কনফিউজন ক্লিয়াৰ হ'ল মই নিজেও কনফিউজন ক্লিয়াৰ কৰিছো মই কনসেপ্ট খিনি ক্লিয়াৰ কৰিব ট্ৰাই কৰিছো যেহেতু ভেক্টৰ স্পেচৰ আমি আন্ডাৰ যিখিনি থিওৰামছ আছে যিখিনি মেইন টপিক আছে বুজিবৰ বাবে ভেক্টৰ স্পেচ কি হয় প্ৰথমতে তাক জানিব লাগিব এতিয়া ভেক্টৰছ খিনি বুজাৰ পিছত মই যাব বিচাৰিছো যে ইহতৰ এটা ভেক্টৰ স্পেচ ম্যাথমেটিক্যালি ডিফাইন মই অ্যাকৰ্ডিং টু বুক লৈছো এখন লৈছো মই লিনিয়াৰ এলজেব্ৰা পুঞ্জে এণ্ড কেনেথ হফমেনৰ বুকখনৰ পৰা লৈছো জাস্ট ডেফিনেশনটো মই বুকৰ পৰা উঠাইছো বাট one by one দিয়া আছে a vector space or a linear space remember that a vector space is also called a linear space vector is sometimes called linear space consists of the following vector space ot ki khini ase ki khini conditions thakile vector space kom hekhini dia ase first point to hoise a field f of scalars jenedore আপোনালোকে সকলোৱে গ্ৰুপ পঢ়িছে গ্ৰুপত আমি কেনেদৰে লিখো যদি আমি গ্ৰুপটো 0 ডিনোট কৰিছো এতিয়া আটো r হ'ব পাৰে z হ'ব পাৰে বেলেগ কিবা সেটো হ'ব পাৰে গ্ৰুপটোত কেনেকৈ লিখে g, উইথ এ বাইনাৰী অপাৰেশন তাত এটা বাইনাৰী অপাৰেশন লিখে এতিয়া মন কৰিব ভেক্টৰ স্পেচত আমাৰ অপাৰেশনস থাকে এটা হৈছে স্কেলাৰ মাল্টিপ্লিকেশন এটা হৈছে ভেক্টৰ এডিশন দুইটা থাকে
গতিকে যেহেতু দুটা অপাৰেশনছ পাওঁ গতিকে আমাৰ দুটা সেট থাকিব লাগিব গতিকে এটা সেট লয় এ ফিল্ড এফ অফ স্কেলাৰ্ছ মানে সেই সেটটোত আপোনাৰ অকল স্কেলাৰ কোৱান্টিটি থাকিব আৰু সেই কাৰণে কয় ফিল্ড বা এফ আৰু এ সেট ভি অফ অবজেক্টছ কল ভেক্টৰ্ছ মানে ভেক্টৰৰ এটা সেট ল'ব হেতু হ'ব হৈছে ক্যাপিটেল ভি এণ্ড থাৰ্ডত দিয়া আছে এ ৰুল অৰ অপাৰেশন মানে এটা অপাৰেশন থাকে কল ভেক্টৰ এডিশন মই কৈছোঁ যে ভেক্টৰ এডিশন বুলি এটা অপাৰেশন থাকিব which associates with each pair of vectors suppose v থকা দুটা এলিমেন্ট আলফা আৰু বিটা লৈছো তেতিয়া হিহঁতৰ ভেক্টৰ এডিশনটো কেনেকুৱা হ'ব যদি কমিউটেটিভ হয় আলফা প্লাস বিটা should be equal to বিটা প্লাস আলফা আৰু ভেক্টৰ এডিশন কেনেকৈ এড কৰিছিলে সবকে কোৱা হৈছে যে ইয়াত যদি suppose আলফা আৰু বিটাৰ যদি সেপাৰেটলি হিহঁতৰ এলিমেন্টছ খিনি দিয়া আছে তেতিয়া আমি correspondingly এড কৰো আৰু ইয়াত মানে in a vector space vector operation is like addition is commutative মানে vector space ত addition to commutative হ'ব লাগিব যদি হে vector commutative নাপাও তেন্তে হেখন vector space বুলি আমি নকওঁ addition is associative মানে তিনটা বেলেগ বেলেগ vector লৈছে এটা alpha beta gamma then associative ৰ কাৰণে এটো rule হয় যে alpha plus bracket beta plus alpha should be equal to alpha plus beta প্ৰথমতে দুটা এড কৰি then এটো লগ এড কৰিব লাগিব হিহঁতৰ ৰিজাল্ট ইকুৱেল হ'ব লাগিব then it is called associative There is a unique vector 0 in V called the zero vector. Always remember in addition or ক্ষেত্ৰত আমাৰ সদায় unique element বা unit vector to কি হ'ব লাগিব zero vector হয় that means ইয়াত 1 আহিব নোৱাৰে কাৰণ আলফাৰ লগত যদি মই 1 এড কৰো মই আলফা নাপাও আলফাৰ লগত মই 0 এড কৰিলে অৰিজিনেল ভেক্টৰটো পাম গতিকে ইয়াত হ'ব there is a unique vector 0 in V called the zero vector আৰু zero vector মই লিখিছো ভেক্টৰ লিখিলৈছো কাৰণে 0 লিখিছো বাট যদি অকল ম্যাথমেটিক্যালি লিখিবলৈ হয় আমি 0 বাৰ লিখিব লাগিব zero vector which is not equal to 0 আমাৰ ordinary 0 লগত ইকুৱেল নহয় এটো হৈছে ভেক্টৰ remember that গতিকে নাম্বাৰ 4 টো দিছে for each vector alpha in V there is a unique vector minus alpha in V such that their addition is 0 নে যেটো ভেক্টৰৰ আমি সেট লম ক্যাপিটেল ভি তাৰ যি কোনো এটা ভেক্টৰ আলফাৰ কাৰণে আমি সদায় এটা বেলেগ ভেক্টৰ নেগেটিভ আলফা পাম যাৰ কাৰণে এই দুইটা যদি এড কৰো ৰিজাল্টটো মই 0 ভেক্টৰ পাব লাগিব এখিলৈকে আসলে আপোনাৰ এই চাৰিটা পইণ্ট নেক্সট আহিছে a rule operation called scalar multiplication মই কৈছো যে ভেক্টৰ স্পেচত কি হ'ব scalar multiplication থাকে which associates with each scalar c in f আৰু scalar quantity বোৰ সদায় f ৰ পৰা আহিব যেহেতু আমি লৈ থৈছো যে a field f of scalars and a vector alpha in v আৰু যি কোনো এটা ভেক্টৰ লম v ৰ পৰা then হিহঁতৰ multiplication টো কেনেকৈ ৰিপ্ৰেজেন্ট কৰে c alpha their multiplication is represented as c alpha in v called the product of c and alpha in such a way that মানে হিহঁতৰ scalar multiplication কেনেকৈ হ'ব লাগিব alpha লগত যদি মই 1 মাল্টিপ্লাই কৰো হিহঁতৰ ৰিজাল্ট আলফা হ'ব লাগিব for all vectors belonging to the set v next কৈছে c1 c2 দুটা বেলেগ বেলেগ স্কেলাৰ কোৱান্টিটি লৈছে আৰু প্ৰথমতে হিহঁতক ব্ৰেকেটত ৰাখিছে then মাল্টিপ্লাই হৈ আছে এটা ভেক্টৰ আলফা তাৰ ৰিজাল্টটো কেনেকুৱা হয় যে মই c2 আলফা কৰি বাহিৰত যদি c1 এৰে মাল্টিপ্লাই কৰো তেতিয়া ৰিজাল্টটো একে হ'ব লাগিব যদি দুটা বেলেগ বেলেগ ভেক্টৰ এড কৰো মই যদি এটা স্কেলাৰ কোৱান্টিটি মাল্টিপ্লাই কৰো তেন্তে তাৰ ৰিজাল্টটো কেনেকুৱা হয় c আলফা প্লাস c বিটা মানে ডিস্ট্ৰিবিউট হৈ যায় এটো সিমিলাৰলি c1 প্লাস c2 দুটা বেলেগ বেলেগ স্কেলাৰ লৈছো ইয়াত দেন এটা ভেক্টৰ কোৱান্টিটিৰে মাল্টিপ্লাই কৰিছো তেতিয়াও কি হয় এই স্কেলাৰ কোৱান্টিটিটো দুইটা সেপাৰেট হৈ যায় c1 আলফা প্লাস c2 আলফা গতিকে পইণ্ট 1 ৰ পৰা পইণ্ট 4 লৈকে যদি গুটেইখিনি কন্ডিশনস গুটেইখিনি ক্ৰাইটেৰিয়া যদি ফুলফিল হয় এক্সিষ্ট কৰে দেন this v is called a vector space over a field f and this is represented as vf also represented as vf comma addition and multiplication যেহেতু ভেক্টৰ স্পেচত দুটা অপাৰেশনস থাকে এটা addition আৰু এটা আছে scalar multiplication গতিকে এনেদৰে লিখিব পাৰি এনেদৰে লিখিব পাৰি গতিকে মই ভাবো ভেক্টৰ স্পেচৰ ওপৰত যিখিনি কনফিউজন আছিল ভেক্টৰ স্পেচ মানে কি সকলোৰে এখিনি কনফিউজন ক্লিয়াৰ হ'ল আৰু আপোনালোকৰ যদি বেলেগ কিবা ৱেট ইন ইজি ৱে আপোনালোকে যদি বুজাব পাৰে বা আপোনালোকৰ মতে ভেক্টৰ স্পেচৰ শৰ্ট কে ডেফিনিশন কি হ'ব পাৰে কমেন্টত জনাব পাৰে আৰু নেক্সট ভিডিওতে আমি ইয়াৰ এক্সাম্পলস ডিসকাস কৰিম যেহেতু ভেক্টৰ স্পেচে বহুত বেছি লেংদি হয় জোনে প্ৰথম চাইছে বা প্ৰথম পঢ়িছে তাৰ কাৰণ টান হ'ব পাৰে গতিকে এইখিনি ডাইজেষ্ট কৰি লওক so till then take care thank you